Khodokham Satto Honda Abha Nome Aji Khodok Morigan Zila Satto Honda Bihot Nadi Bandha Biyuti Daya Ami Aji Potigiti Bihot Nadi Bandha Potigiti Daya Ami Kaichuk Rupayan Koi Su NSPC Potigiti Daya Ami Kaichuk Rupayan Koi Su Amar Kata Sposto Kunu Kaane Akhamot Bihot Nadi Bandha Hobo Nuare Kaan Bihot Nadi Bandha Akhamot Manchitta Pati Bhabgui Koi Yalu Aji Khokin Na Apmolake Dekhibo Gerukam Khoi Banaya Thaka NSPC Wal Bhangi Bolai Rai Jole Bhabgui Koi Yalu Aji Khe Thano Rai Jaya Rati Tupuni Noha Koi Dino Tibaito Koi Bolai Aji Khe Kaane Khodokham Satto Honda Kata Sposto Jaya Bihot Nadi Bandha Kunu Kaane Hobo Nuare Amar Kata Sposto Jaya Khuddok Do নির্বাণ হোক কিন্তু যে বিহত নদীবান অসমৰ মানচিত্ৰলে ভাবুকি কৰি আনিব অসমৰ জনসাধাৰণলে ভাবুকি কৰি আনিব সেই বিহত নদীবান পক্ষ থিয় দিয়াৰ কথাই নাহে বিহত নদীবান আমি বিৰোধিতা কৰিছো আৰু অনুৰূপলমে গেৰুৱা মুখ প্ৰকল্প বন্ধ কৰিব লাগে এটা হ'ল বিজুলী চৰকাৰ বিহত নদীবান বিৰোধিতা কৰিছিল কিন্তু কাখনলৈ আহি এইখন চৰকাৰে আকৌ বিহত নদীবান পক্ষ থিয় দিছে আমি কৈছো বিহত নদীবান কোনো কাৰণে আমি সমৰ্থন কৰিব নোৱাৰো অসমৰ ৰাইজে সমৰ্থন কৰা নাই বিহত নদীবান অতিকে বন্ধ হ'ব লাগিব যি বিহত নদীবান অসমলৈ ভাবুকি কৰি আনিছে সেই বিহত নদীবান নিৰ্মাণ কৰা কাৰ্য অতিকে বন্ধ কৰিব লাগে অন্যথা কিন্তু পরিস্থিতি ভঙ্গ হব অন্যথা খড়গম ছাত্র সংস্থায় খড়গম মরিগাঁও জেলা ছাত্র সংস্থায় ইয়াত আমি ভঙ্গ আন্দোলন কাজ গ্রহণ করলে বাধ্য হম হয় আমি প্রথমৰ পৰা খড়গম ছাত্র সংস্থায় এই এন এস পি সিয়ে নির্মাণ কৰি থকা আমি বিহন নদী বান্ধৰ আমাৰ যি আমি বন্ধ কৰা আমি দাবী তুলি আহিছোঁ আৰু দাবী তুলি যাম কাৰণ এটা কথা স্পষ্ট আমি উন্নয়ন বিৰোধী নহয় কিন্তু উন্নয়নৰ নামত যদি নামনি অংশত বাস কৰা লোকৰ যদি জীৱনৰ নিজৰ জীৱন আৰু নিজৰ সম্পত্তিৰ প্ৰতি যদি নিৰাপত্তা নাথাকে সুৰক্ষিত নহয় গতিকে তেনে উন্নয়ন আমাক নালাগে কাৰণ উন্নয়ন আমাক এনেকুৱা লাগে যদি নিজৰ জীৱনটোৱে নাথাকে তেনেকুৱা উন্নয়নৰ কাম কি গতিকে বিশেষজ্ঞ কমিটিসকলে জনাইছিলে চৰকাৰ জনাইছিল যে এই যি বিহন নদী বান এই বিহন নদী বানটো বিজ্ঞানসন্মত নহয় সুৰক্ষিত নহয় তাৰ পাছতো তেওঁলোকৰ পৰামৰ্শ একো নুশুনি কাৰ্যকৰী নকৰি এই চৰকাৰখনে বলপূৰ্বকভাৱে নিজৰ জবৰদস্তি আচলতে এই বিহন নদী বান নিৰ্মাণ কৰি অসমৰ ভৱিষ্যতৰ অসুৰক্ষিত ব্যৱস্থা কৰিব কৰিছে আৰু অসমলৈ অখনি সংকেত নমাইছে গতিকে এই কথাটো কোনোপধ্যে মানি ল'ব দিয়া নহ'ব আমি সৰ্বসম্মত সদায় ইয়াৰ প্ৰতিবাদ কৰি আছোঁ আৰু কৰি যাম।